নমস্কাৰ, টিপি টাইম নিউজলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই কংকনা। দুদিনীয়া কাৰ্যসূচীৰে অসমত উপস্থিত থাকে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আজি নলবাৰীৰ বিশাল জনসভাত উপস্থিত থাকে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। মঙলবাৰে সন্ধিয়া জিএছ ৰোডৰ এক ৰোড শ্বত অংশগ্ৰহণ কৰে মোদীয়ে। নিৰ্বাচনী প্ৰচাৰত হাত জোকাৰি উৎসাহ দিয়ে দলীয় নেতাকৰ্মীক। চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। মঙলবাৰে সন্ধিয়া 7:30 বিশেষ বিমানেৰে উপস্থিত হয় প্ৰধানমন্ত্ৰী মোদী। বৰঝাৰ বিমানবন্দৰত আদৰণি জনাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, কৃষিমন্ত্ৰী অতুল বৰা, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাকে ধৰি সাংসদ কুইনো যায়। জি এছ ৰোডৰ ৰাজীৱ ভৱনৰ পৰা কইনাধৰালৈ বিশাল ৰোডশ্বত অংশগ্ৰহণ কৰা নিৰ্বাচনী প্ৰচাৰত দেখা গ'ল মোদীময় মহানগৰী। আজি নলবাৰীৰ বিশাল জনসভাত অংশগ্ৰহণ কৰে নৰেন্দ্ৰ মোদীয়ে। ভাৰত মাতা কি, মই হামো আহম বাকী লৈ ৰঙালী বিহু আৰু আহমীয়া নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলো। ইতিমধ্যে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলাৰ লগতে সলনি কৰা হৈছে যান বাহনৰ পথ নিৰ্দেশনা। বৰপেটা সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণী ফুকন চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। তাৰ পাছতে পোনে পোনে ৰাওনা হ'ব আগৰতলা অভিমুখে। নিউজ ডেস্ক ৰিপৰ্ট, টিপি টাইমছ।